গাইস, আজি আমি আৰু এটা নতুন টপিকত আলোচনা কৰিম। টপিকটো নতুন নহয়, পুৰণাই বাৰু। মই আপলোড কৰিছোঁ যেতিয়া নতুন। ইউটিউবত কেনেকৈ ৱাটাৰমাৰ্ক দিয়ে। আপুনি ভিডিঅ' আপলোড কৰাৰ পিছত ইয়াত এটা আইকন দেখা পোৱা যায়। সেইটো হ'ল আপোনাৰ ফটো থাকিব পাৰে বা আপোনাৰ কিবা নাম আইকন থাকিব পাৰে, ঠিক তেনেকুৱাকৈ বেলেগ কিবা কিবি থাকিব পাৰে। আপুনি সেইটো কেনেকৈ আপলোড কৰিব, এই ৱাটাৰমাৰ্কটো আপুনি কেনেকৈ দিব বলক তাৰ বিষয়ে আমি আজি আলোচনা কৰিম। বলক আমি মোবাইল স্ক্ৰীনত গৈ প্ৰেক্টিকেলি দেখুৱাই দিছোঁ সেইটো আমি কেনেকৈ দিব পাৰিম। বলক তেনেহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমি এটা ব্ৰাউজাৰত সোমাব লাগিব। আমি গুগল ক্ৰোম ব্ৰাউজাৰত সোমাই গ'লোঁ। ঠিক আছে, ইয়াত আমি লিখিম youtube.com। youtube.comত আমি সোমাই গ'লোঁ। আমি মোবাইলটো পতালি কৰি লৈছোঁ। সুবিধাৰ কাৰণে অলপ ডাঙৰকৈ দেখা পাব। ইয়াত ক্লিক কৰিলোঁ, প্ৰফাইলত ক্লিক কৰিলোঁ, ক্ৰিয়েটৰ ষ্টুডিঅ'ত সোমাই গ'লোঁ। ঠিক আছে, এতিয়া আমি ৱাটাৰমাৰ্ক দিবৰ কাৰণে আমি চেনেলত যাব লাগিব। চেনেলত ক্লিক কৰিলোঁ। এতিয়া আমি ইয়াত ব্ৰেণ্ডিং চাওক, ষ্টেটাছ, ফিচাৰ্ছ, মনিটাইজেশ্যন, আপলোড ডেটছ, ব্ৰেণ্ডিঙত আমি ক্লিক কৰিলোঁ। ঠিক আছে, এতিয়া চাওক ব্ৰেণ্ডিং ৱাটাৰমাৰ্ক। আমি ইয়াত এড ৱাটাৰমাৰ্ক আমি এড কৰিম। ৱাটাৰমাৰ্কটো যিহেতু ইয়াত এটা ক্ল'জ চিন হৈ আছে আৰু দুটা ট্ৰাইড দিয়া হৈ আছে, আমি এটা আপলোড কৰিব পাৰিম, কোনো অসুবিধা নাই। তাৰ কাৰণে আমি চ'ৰ্চ ফাইল কৰোঁ। যিকোনো ফাইলৰ পৰা এটা ফটো লওঁ। মই কি দিম, মোৰ এটা ফটো বনোৱা আছিলে তেনেকুৱাকৈ বেকগ্ৰাউণ্ড ৰিমুভ কৰাকৈ, মই সেইটোকে দিওঁ। ক'ত আছে, ইজি ডাউনলোড সোমালোঁ। মই এই ফটোটোকে দিম যিটো প্ৰফাইলত আছে, মই দি দিলোঁ। এতিয়া ছেভ কৰি দিওঁ। ছেভ চাওক আপলোড হৈ আছে, অলৰেডি হৈ গ'ল। ছেভ কৰি দিওঁ। ঠিক আছে, ছেভ কৰি দিলোঁ। ইয়াত চাওক ডিছপ্লে টাইম হৈ আছে, ইয়াত কাষ্টম ষ্টাৰ্ট টাইম। আমি ইণ্ড অফ টাইম দিলে লাষ্টত আহিব, শেষৰ দিশত আহিব। কাষ্টম ষ্টাৰ্ট ডেটটো এণ্ট্ৰি টাইম আমি প্ৰথম দিশতে দিওঁ। প্ৰথমফালে ভিডিঅ'টো আৰম্ভ হোৱাৰ 5 ছেকেণ্ড পিছতেই আহি যাব। ঠিক আছে, আমি আপডেট কৰি দিলোঁ। অলৰেডি আপডেট হৈ গ'ল। ঠিক আছে, তেনেকুৱাকৈ চাওক আমাৰ ভিডিঅ'টোৰ যিটো শ্বয়িং অন অনলি আৰু আপলোডছ। আপুনি ভিডিঅ'টো আৰম্ভ কৰাৰ সময়ত বা 5 ছেকেণ্ড যোৱাৰ পিছত ফটোটো আহি যাব। আপোনাৰ ভিডিঅ' ক্লিপটো তেনেকুৱা ডাঙৰ আছে আৰু এইটো চুকত যিটো আহে, কোনোবাৰ নামত দিয়ে, কোনোবা বেলেগ কিবা কিবি দিয়ে। মই মোৰ নিজৰ ফটোটোকে দিছোঁ, যিহেতু ডিপিটোত মোৰ ফটোটো আছে সেইকাৰণে ফটোটো দিলোঁ। ঠিক আছে, আপোনালোকেও তেনেকুৱা কৰি দিব। আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব।